প্ৰথম অৱস্থাত ইউটিউবত ভিডিও বনাওঁতে বিভিন্নজনে বিভিন্ন কথা কৈছিলে, কিন্তু সেইবিলাক কথাক মই গুৰুত্ব নিদিয়াৰ বাবেহে আজি এইটো পৰ্যায় পাইছোঁহি। যদি আমি নিগেটিভ কমেণ্টবিলাক মগজত সুমুৱাই দিওঁ তেতিয়াহ'লে আমি কোনো কামতে আগবাঢ়িব নোৱাৰিম। সেয়ে আপোনালোককো কওঁ, কোনোবাই আপোনাক বেয়াকৈ কৈছে তাত গুৰুত্ব দি লাভ নাই, আপুনি নিজৰ কাম কৰি যাব। নমস্কাৰ, আপোনালোকক আজি জনাবলৈ পাই সুখী হৈছোঁ। মোৰ চিলভাৰ প্লে বটন আহি গ'ল আৰু মই আছিলোঁ মামাৰ ঘৰত। এতিয়া মামাৰ ঘৰৰ পৰা লৰালৰিকৈ যাবলৈ ওলাইছোঁ, ফোন আহিলে মোলৈ আৰু এতিয়া তৎনাইকিয়া হ'ল মোৰ গাত যাবলৈ। মই ওলালোৱে, সাজু হ'লোৱে, পূৰা একদম এক্সাইটেড। এয়া মামাৰ ল'ৰা। মোৰ এটা ব্লগ চেনেল আছে, যিসকলে মোৰ ব্লগ চেনেলটোত গৈ ভিডিঅ' চাইছে তেওঁলোকে ইতিমধ্যে গম পাইছে মই বৰহোলাত আছোঁ বুলি, মানে তিতাবৰ বৰহোলাত আমাৰ মামাৰ ঘৰ। আৰু এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ দেই, মামীহঁতো নাই গমেই নাপায়, যিহেতু মোলৈ ফোন আহিল কুৰিয়াৰৰ পৰা ইউটিউব ক্ৰিয়েটৰ এৱাৰ্ডছটো আহিছে, সেইকাৰণে লৈ লওঁগৈ সোনকালে। আৰু এই পোৱালিটি ইমান মৰম লগা দেখিছেনে, খেলি আছে ধুনীয়াকৈ। মামাহঁতৰ ঘৰৰ পৰা ডাইৰেক্ট আমি গোলাঘাট টাউন আহিছোঁ পাৰ্চেলটো ল'বলৈ, আৰু লগত আহিছে দাদা। মানে চাওঁ চাওঁ লাগি আছে, সেয়ে ৰবলৈ শান্তি নাইকিয়া হ'ল। ইয়াতে আনবক্সিং কৰি দিলোঁ, দাদাজনে আনবক্সিং কৰি আছে। আৰু এটা কথা, দাদাজনেও মোৰ ভিডিঅ' চাই দেই। 1,00,000 ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছত ইউটিউবে লগালগ চিলভাৰ প্লে বটন দিয়ে নেকি? আচলতে লগালগ চিলভাৰ প্লে বটন নিদিয়ে। কথাটো এনেকুৱা, যদি আপোনাৰ চেনেলটোত 1,00,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ল তেতিয়া আপোনালৈ ইউটিউবৰ ফালৰ পৰা এটা ৰিডিম কোড পঠিয়াব ইমেইলত, আৰু সেই কোডটো আপুনি ছাবমিট কৰিব লাগিব আৰু ফৰ্ম এখন তাত ধুনীয়াকৈ ফিল আপ কৰিব লাগিব। তাৰপিছত আপুনি KYC দিব লাগিব আৰু KYC দিবৰ কাৰণে আপোনালৈ মেছেজ আহিব। বহুতেই নাজানে মোৰ ঘৰ আচলতে ক'ত। মোৰ ঘৰ হৈছে গোলাঘাটত, গোলাঘাট টাউনখন অকণমান দেখুৱাই দিলোঁ, তাৰপিছত এতিয়া এসাঁজ ধুনীয়াকৈ খাই লওঁ, ঘৰলৈ গৈ আছোঁ। আৰু তাৰপৰা এইখন মই বন্ধাই আনিলোঁ, এনেকৈ এটা চিগনেচাৰ মাৰি থোৱা আছে, সেয়া চাইন মাৰি থোৱা আছে, দেখিছে সেইটো দেই। ইমানখিনি আপোনালোকৰ কাৰণেই সম্ভৱ হৈছে, মই মানে ইমানেই সুখী, আপোনালোকক বুজাব নোৱাৰোঁ। ইউটিউবত ভিডিঅ' বনোৱা মোৰ এবছৰ হৈ গ'ল আৰু এবছৰতে চিলভাৰ প্লে বটন পালোঁ, আৰু ইমানখিনি মৰম দিয়াৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ জনাইছোঁ। টিকটকত ভিডিঅ' বনাওঁতে আমাৰ ভিডিঅ'বোৰ কিন্তু বহুত ভাইৰেল হৈছিলে, তাৰপিছততো ভিডিঅ' বনোৱা এৰিয়ে দিছিলোঁ আৰু লাহেকৈ ইউটিউব ষ্টাৰ্ট কৰিলোঁ। তিতা মিঠা অভিজ্ঞতাৰ মাজেৰে আজি চিলভাৰ প্লে বটন মোৰ হাতত। এটা এটা ছাবস্ক্ৰাইবাৰ গোটাওঁতে কিমান কষ্ট মোৰ নিচিনা ইউটিউবাৰসকলেহে বুজিব। সপোনৰ প্লে বটন আহি গ'ল দেই, প্লে বটন আহি গ'ল, আৰু কিমান যে ফূৰ্তি লাগিছে আপোনালোকক মই বুজাব নোৱাৰোঁ। সেয়া দেখিছে, আপোনালোকৰ বাবে মোৰ ইমানখিনি সম্ভৱ হ'ল, আপোনালোকে ইমান মৰম দিয়াৰ বাবে অশেষ ধন্যবাদ থাকিল। আগলৈকেও এনেকৈ মৰম দি যাব। আৰু এইফালে চাওঁ কি ক'ম, আজি বহুত সুখী, আজি মানে ইমানেই সুখী মই আপোনালোকক বুজাব নোৱাৰোঁ, এনেকৈ লৈয়ে থাকিম আজি। প্লে বটন পালোঁ বুলি গম পোৱাৰ পিছত দৌৰি দৌৰি ওলাইছেহি দেই। এয়া আমাৰ চিলভাৰ প্লে বটন চাবলৈ আহিছে দেই। আমি জানিমে লুকা ভাকু খেলি, এয়া গতি মোৰ, আমাৰ লুকা ভাকু খেলিছো পথাৰ মাজে মাজে, খেল খেল এইখিনি খেলিলো। সকলোকে অশেষ ধন্যবাদ জনাইছোঁ, আপোনালোকে ইমানখিনি মৰম নিদিয়াহেঁতেন মই আজি এইটো পৰ্যায়ত নাথাকিলোহেঁতেন, মানে চিলভাৰ প্লে বটন নাপালোহেঁতেন। আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবেহে মই আজি চিলভাৰ প্লে বটন পাবলৈ সক্ষম হ'লোঁ। আৰু প্ৰথম অৱস্থাটো মই একোৱে জনা নাছিলোঁ ইউটিউবৰ বিষয়ে, নিজে নিজে শিকি বুজি যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিছিলোঁ। সঁচাকৈ খুব ভাল লাগিছে, আপোনালোকক মোক বুজাব নোৱাৰোঁ, সঁচাকৈ বুজাব নোৱাৰা এটা অনুভৱ। সকলোৱে আশা কৰে প্লে বটন পাবলৈ, আৰু ময়ো আশা কৰিছিলোঁ যে এদিন নহয় এদিন প্লে বটন পাম, সেয়া মোৰ আশা পূৰণ হৈছে কেৱল আপোনালোকৰ বাবে, আৰু সকলোৱে মোক এনেদৰে মৰম দি যাব। প্ৰথম অৱস্থাটো মই ইউটিউবৰ বিষয়ে একো জনাই নাছিলোঁ, আপোনালোকক ইতিমধ্যে কৈছোঁৱে। মই প্ৰথম ভিডিঅ' টিকটকত বনাইছিলোঁ, টিকটক বেণ্ড হৈ যোৱাৰ পিছতে আৰু ভিডিঅ' বনাবলৈ মনেই নোযোৱা হ'ল, আৰু ইনষ্টাগ্ৰাম খোলা নাছিলোঁ। ইউটিউব খোলাৰ পিছতহে মই ইনষ্টাগ্ৰাম ষ্টাৰ্ট কৰিছোঁ। সঁচা কথা ক'বলৈ গ'লে প্ৰথম অৱস্থাটো মোৰ ভিডিঅ'বোৰ চালে আপোনালোকে গম পাব মই অকলেই ভিডিঅ' বনাইছিলোঁ,
জুনমণি লাহে লাহে তাৰ পিছত বনাবলৈ আৰম্ভ কৰিছিলে তাই চেনেলটো যদিও আগত খুলি থোৱা আছিলে মুতকৈ তাই ভিডিঅ' দিয়া নাছিলে আমাৰ আগৰ টিকটকৰ ভিডিঅ'খিনিকে তাই দিছিলে আৰু যেতিয়া মোৰ চেনেলটো মনিটাইজ হ'ল তাৰপিছতহে জুনমণিয়ে মই একেলগে কাম কৰিবলৈ আৰম্ভ কৰিছিলোঁ হয়তো মোৰ ছাবস্ক্ৰাইবাৰসকলে গম পায় যিসকলে মোৰ প্ৰথমৰ পৰা ভিডিঅ' চাই আহিছে তেওঁলোকে মোৰ সেই ভিডিঅ'খিনিত প্ৰথমৰ ভিডিঅ'খিনিত আচলতে অকল মোকে দেখিছিলে কেইবাটা চৰিত্ৰত অভিনয় কৰিছিলোঁ আৰু তেনেকৈয়ে অকলে অকলে ভিডিঅ' বনাইছিলোঁ তাৰপিছত লাহে লাহে জুনমণিয়ে মই লগ হৈ ভিডিঅ' বনাবলৈ ল'লোঁ লগতে আমাৰ নিশা নবৌ কণকণা বা আৰু খুৰীদি আইতাহঁতে সকলোৱে অভিনয় কৰিবলৈ ল'লে মানে মই এনেকুৱা আৰু আহকচোন অকণমান ওলাই দিব এনেকৈ মাতি মাতি আৰু চবকে উলিয়াই দিছিলোঁ ভিডিঅ'ত আৰু সকলোৱে খুব সহায় কৰিছিলে আৰু তেওঁলোকৰ সহায়খিনিক মই পাহৰিব নোৱাৰোঁ এইটো চেগতে মোৰ লগত কাম কৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকেও মোক এনেদৰেই মৰম দি যাব আৰু আজি এতিয়া ফটো কেইখনমান মাৰি লওঁ জুনমণিয়ে ফটো মাৰি আছে সেইফালে আছে তাইৰ ঘৰটোৰ পিছফালে মই ভাবিলোঁ অকণমান ভিডিঅ'টো বনাই দিওঁ সেয়ে বনাই লৈছোঁ তাই ফটো মাৰি সেইফালে মই মাৰিম আৰু এনেই চিম্পুলকৈ দেখিবলৈ যিহেতু ইমান ভাল নহয় এইখিনিতে মাৰিম আৰু জেতুকা গছজোপাৰ ওচৰতে এইখিনিতে মই আপোনালোকক এটা কথা কৈ থওঁ মোৰ আৰু এটা চেনেল আছে লিংকটো ইয়াত দি দিম আপোনালোকে ছাবস্ক্ৰাইব কৰিবগৈ মই ক'ত যাওঁ কি কৰোঁ দিনটো মোৰ ব্যক্তিগত জীৱনটোৰ বিষয়ে আপোনালোকে গম পাব তাত গৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ডেছক্ৰিপশ্যনত লিংক আছে লগতে মোৰ এটা ফেচবুক পেজ আছে তাৰো মই লিংকটো দি থ'ম আপোনালোকে গৈ পেলাইনি মোৰ ফেচবুক পেজটোও ফ'ল' কৰি দিব প্ৰথম অৱস্থাত ইউটিউবত ভিডিঅ' বনাওঁতে বিভিন্নজনে বিভিন্ন কথা কৈছিলে সেইবিলাক কথাক মই গুৰুত্ব নিদিয়াৰ বাবেহে আজি এইটো পৰ্যায় পাইছোঁহি যদি আমি নিগেটিভ কমেণ্টবিলাক মগজাত সুমুৱাই দিওঁ তেতিয়াহ'লে আমি কোনো কামতে আগবাঢ়িব নোৱাৰিম সেয়ে আপোনালোককো কওঁ কোনোবাই আপোনাক বেয়াকৈ কৈছে তাত গুৰুত্ব দি লাভ নাই আপুনি নিজৰ কাম কৰি যাব আৰু সেয়ে এতিয়া মানে কি হ'ল সঁচা কথা ক'বলৈ গ'লে যিকোনো ক্ষেত্ৰতে প্ৰথম অৱস্থাত সকাহ বন্ধা আহিবই হয় নাই সকাহ বন্ধা আহিবই কিন্তু আপুনি নিজৰ দৃষ্টিত চাই ল'ব যে কোনটো কাম কৰিলে ভাল হয় কোনটো কাম কৰিলে বেয়া হয় নিজে চালি জাৰি চাই কামটো আপুনি কৰিব আৰু যিসকলে ইউটিউব চেনেল চলাই আছে তেওঁলোকক কওঁ আপোনালোকো নিৰাশ নহ'ব কাম কৰি যাওক এদিন নিশ্চয় সফল হ'ব আজি যেনেকৈ মই সফল হৈছোঁ বুলি কৈ ক'ব পাৰিছোঁ আপোনালোকো এদিন সফল হ'ব আৰু ভৱিষ্যতেও মোক এনেদৰে মৰম দি যাব লগতে আশীৰ্বাদ কৰিব আৰু যাতে ভাল ভাল কাম কৰি যাব পাৰোঁ আৰু যাতে ভাল ভাল ভিডিঅ' আপোনালোকক দি যাব পাৰোঁ তাৰ বাবে আশীৰ্বাদ কৰিব সকলো ভালে থাকক হাঁহি থাকক সুখত থাকক এতিয়া ফটো মৰাত ব্যস্ত হৈ গ'লোঁ ফটো মৰা ভাইটি দুটাক আপোনালোকক চিনাকি কৰি দিম বাৰু অন্য এটা ভিডিঅ'ত আজিলৈ আহিছোঁ দেই বাই বাই